নমস্কাৰ মোৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি ব্ৰাইডেল কম্বো দিম আৰু লগতে শেয়াৰিং কম্পিটিশনৰ ৰিজাল্ট দিয়া হ'ব। 101 ৰ পৰা 1049 লৈ ইয়াতে নাম্বাৰবোৰ লিখা গৈছে, কোড নাম্বাৰ। ইয়াৰ পৰা যিকোনো এটা মই উঠাম আৰু আপোনালোকৰ মাজত কোনোবা এগৰাকী উইনাৰ হ'ব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ। কম্বোটো আপোনালোকক দেখুৱাব ওলাইছো। বিৰাট ধুনীয়া মুঠি খাৰু ডিজাইনত থাকিব আৰু ইউনিক কম্বো হ'ব। বেক সাইডটো এবাৰ চাই লওক, খুব ধুনীয়া ফিনিশিঙত কাম কৰা আছে আৰু এইটো বিগ সাইজত থাকিব। ইয়াৰিংজোৰ আপোনালোকে চাই লওক, একেবাৰে মুঠি খাৰু ডিজাইনতে বনোৱা আছে। ব্ৰাইড হিচাপে পিন্ধিলে খুব ধুনীয়া লাগিব। ইউনিক কম্বো হয়। চাওক, এয়া পাৰমণি আৰু গল্ডেন মণিত গুঠনি কৰা আছে আৰু ইয়াৰ লগতে এডাল কপালি দিয়া গৈছে। প্ৰিমিয়াম কোৱালিটি থাকিব। লগতে এডজাষ্টেবল ফিংগাৰিং, ধুনীয়া মুঠি খাৰু ডিজাইনতে বনোৱা হৈছে। এডজাষ্টেবল হয় এইটো আৰু ইয়াৰ লগত এপাত মুঠি খাৰু থাকিব। দুটা খিলিকাৰ খুব ধুনীয়া প্ৰিমিয়াম কোৱালিটিতে আছে। 2.2 পৰা 2.4 লৈ পাব। এই গোটেইখিনি অনলি এইডালৰ বাহিৰে এই গোটেইখিনি আপোনালোকে সিংগলকৈ ল'ব হ'লে 1750 টকা পৰিব। কিন্তু আজি কম্বো কৰি ল'লে আপোনালোকে অনলি 1599ত পাব। তাৰ লগতে এই গল্পটাৰ উপহাৰ হিচাপে পাব। ইয়াৰ লগত মেচিং কৰি দিয়া হৈছে, আপোনালোকে উপহাৰ হিচাপে পাব। দুটাৰে এডজাষ্ট কৰি পিন্ধিব পৰাকৈ টাৰ্চেল আছে বেক সাইডে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এই কম্বোটো অনলি 1599। সেকেন্ড কম্বোটো চাওক, এইটো এটা খুব মৰম লগা এটা দুগদুগি হয়। ভিতৰত এটা খেন আছে আৰু বেক সাইডটো দেখুৱাইছোঁ, তেতিয়াহ'লে কোৱালিটিটো আপোনালোকে ধৰিব পাৰিব। বিৰাটেই ধুনীয়া হয়। পোৱালমণি থাকিব দুটা, ৰেড বিটছৰ কাম কৰা আছে। বেক সাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ব্ৰাইড হিচাপে বিৰাট ধুনীয়া এটা কম্বো হয়। ইয়াৰে ইয়াৰিংজোৰ থাকিব এইযোৰ, ইয়াৰিংছ থাকিব এইযোৰ আৰু লগত এডাল ইয়াৰ লগত মেচিং কৰি কিনে চাওক, দুটা মেচিং কৰি কিনে কপালি এডাল দিয়া গৈছে লকেটৰ লগত মিলাই কিনে আৰু তেনেকৈ মেচিং কৰি এটা ফিংগাৰিঙো দিয়া গৈছে। এডজাষ্টেবল প্ৰিমিয়াম কোৱালিটিত আছে আৰু বাউটি এইযোৰ আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পাৰিব। চাইজ অনুপাতে আপোনালোকে জনাই দিব আপোনালোকক কিমান চাইজৰ লাগিব। তাৰোপৰি মুঠি খাৰু এযোৰ দিয়া গৈছে, তিনিটা শিলিখাৰ। গোটেইখিনি কোৱালিটি খুব বেছি ভাল পাব আপোনালোকে। আৰু এইখিনিৰ লগত এই কম্বোটোৰ লগত উপহাৰ হিচাপে থাকিব এডাল বৰ ধুনীয়া গলপতা। এই গোটেইখিনি পাব অনলি 1499ত। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। নেক্সট কম্বোটো চাওক, এই কম্বোটো থাকিব এটা খেন ডিজাইনৰ বিৰাট ধুনীয়া ছেট আৰু এইটো আপোনালোকে বহুত ভাল পাইছিলে ছিংগলকৈ দিওঁতে আৰু ছিংগলকৈ ল'লে আপোনালোকৰ প্ৰাইচটোও বেছি পৰে। এইটো মাল্টি কালাৰ থাকিব, পোৱালমণি টাৰ্চেলত। বেক চাইডে ধুনীয়াকৈ এডজাষ্ট কৰিব পাৰিব। ইয়াৰিংজোৰ এনেকৈ টপত থাকিব, বহুতেই ধুনীয়া। আৰু ইয়াৰ লগত কম্বো কৰি থাকিব এডাল কপালি, মাল্টি কালাৰ দিয়া গৈছে মেচিং কৰি। প্ৰিমিয়াম কোৱালিটি থাকিব, ফিংগাৰিংটো প্ৰিমিয়াম কোৱালিটিতে আছে। এডজাষ্টেবল হয়, এডজাষ্ট কৰি পিন্ধিব পাৰিব। যিহেতু খেন ডিজাইনৰ কম্বো দিয়া গৈছে, গোটেইখিনি খেনৰ দিয়া গৈছে আৰু চাৰিপাত বাউটি দিয়া গৈছে। ৰেগুলাৰ ইউজ কৰিব পাৰিব, বহুত ভাল কোৱালিটি হয়। ৰেগুলাৰ ইউজ কৰক আপোনালোকে, সোণৰ দৰে হয়। নেক্সট এযোৰ মুঠি খাৰু দিয়া গৈছে, এযোৰ মুঠি খাৰু থাকিব আৰু এই গোটেইখিনিৰ লগত এটা উপহাৰ থাকিব। এই উপহাৰটো থাকিব এডাল গলপতা। চাওক, এইডাল গলপতা থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। এই গোটেইখিনিৰ মূল্য আহিব অনলি 1499। অল অসমত শ্বিপিংটো ফ্ৰী পাব। নেক্সট কম্বোটো চাওক, বহুত মৰম লগা এটা কালাৰ, পিংক কালাৰ আৰু ইয়াতে চাওকচোন যথেষ্টখিনি বস্তু দিয়া গৈছে। প্ৰথমে দেখুৱাইছোঁ এটা লাৰ্জ চাইজৰ জোনবিৰি। এইটো আহিব লাৰ্জ চাইজত, পিংক ষ্টনৰ কাম কৰা আছে আৰু এটা ইউনিক কম্বো এইকাৰণে হ'ব যদি পিংক কালাৰৰ আপোনাৰ কাপোৰৰ লগত পিন্ধিম বুলি ভাবি আছে। বিৰাট ধুনীয়া আৰু এইটো লাৰ্জ চাইজত আহিব। ইয়াৰিংজোৰ হেংগিঙত থাকিব, বিটছত আছে। বিৰাট ধুনীয়া ইয়াৰিংজোৰ দেখিছে, বহুত বেছি ধুনীয়া আৰু বিটছবোৰ চাওক, একদম বহুত ধুনীয়া চাইনি বিটছ দিয়া গৈছে। যথেষ্টখিনি লং আছে। ব্ৰাইড হিচাপে পিন্ধিলে যে বহুত ভাল লাগিব। ইয়াৰ লগত এডাল কপালি দিয়া গৈছে, কালাৰ মেচিং কৰি, দেখিছেনে? বহুত ধুনীয়া কপালিডাল, প্ৰিমিয়াম কোৱালিটিত থাকিব। ইয়াৰ লগত এটা ফিংগাৰিং দিয়া গৈছে, বিগ চাইজত, এডজাষ্টেবল হয়। গোটেইখিনি বস্তু মেচিং কৰিয়ে দিয়া গৈছে, প্ৰিমিয়াম কোৱালিটি থাকিব। লগত এযোৰ খাৰু থাকিব। এই কম্বোটোৰ খাৰুখিনি অনলি 2.6ত আছে। যদি বেলেগ চাইজৰ হয়, খাৰু চাইজ ডিজাইনটো অলপ বেলেগ হ'ব। এই চাওক, স্ক্ৰু থকা বিৰাট ধুনীয়া পিংক আৰু হোৱাইট ষ্টনত আছে, লতা ডিজাইনত। এযোৰ খাৰু থাকিব, ধুনীয়া বক্সৰ সৈতে থাকিব। যদি গিফ্ট কৰিব খোজে কাৰোবাক, বহুত ভাল পাব এই কম্বোটো। নেক্সট আৰু এযোৰ খাৰু দিয়া গৈছে। এইযোৰ আপোনালোকে কম্বোতে পাব, পিংক আৰু হোৱাইট ষ্টনত গোটেইখিনি মেচিং কৰি দিয়া গৈছে। আৰু আমাৰ ফালৰ পৰা উপহাৰ এটা যাব, ৰেগুলাৰ ইউজ কৰিব পৰা এটা গ'ল্ডৰ নিচিনা ফিংগাৰিং। এয়া ডিজাইনটো চাই লওক, বহুতেই ধুনীয়া, ৰেগুলাৰ ইউজ কৰিব পাৰিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। অল অসমত শ্বিপিংটো ফ্ৰী পাব, অনলি 1599।
এতিয়া শ্বেয়াৰিং কম্পিটিশ্যনৰ ছেকেণ্ড উইনাৰৰ লটাৰী খেলটো কৰিব ওলাইছোঁ। ইয়াৰ আপোনালোকৰ কোড নম্বৰসমূহ ইয়াতে আছে। যিকোনো এটা মই টুকুৰা উঠাম। কাৰ টুকুৰাটো আহিছে নাজানো, কাৰ কোড নম্বৰ আহিছে। মই খুলি আছোঁ ইয়াতে। আপোনালোকক যিকেইটা নাম্বাৰ দিছিলোঁ তাৰ ভিতৰতে কোনোবা এগৰাকীৰ হ'ব। ইয়াতে আছে 1045 1045 কোড নাম্বাৰটো মই কাক দিছিলোঁ আপুনি কাইণ্ডলি হোৱাটছএপত মেছেজ কৰিব। আৰু আগৰ গিফ্টটো দীপজ্যোতি নাথৰ গিফ্টটো পঠিওৱা হৈ গৈছে যোৱাকালি। আপুনি 1045 কোনে পাইছিলে আপুনি মোক কাইণ্ডলি হোৱাটছএপত মেছেজ কৰিব। নেক্সট কম্বটো চাওক, বিৰাট ধুনীয়া এটা লোকাপাৰা বিগ চাইজত আছে, দেখিছেনে? আৰু এই কম্বটো ছিংগলকৈ দেখুৱাইছিলোঁ। এই ছেটটো বহুত ভাল পাইছে আপোনালোকে। বিটছবোৰ চাওক, একদম বহুত ধুনীয়া চাইনি বিটছ আৰু ডিজাইনবোৰ মাজে মাজে বেলেগ বেলেগ ধৰণৰ দিয়া গৈছে। বহুত ধুনীয়া হয়। লং আছে যথেষ্টখিনি। টাৰ্চেল আছে বেক চাইডে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰিংছ থাকিব এনেকৈ টপত, ইয়াৰিংছযোৰ টপত থাকিব। ইয়াৰ লগত এটা ফিংগাৰিং দিয়া গৈছে, এডজাষ্টেবল ফিংগাৰিং হ'ব। প্ৰিমিয়াম কোৱালিটিত আছে। কপালি এডাল দিয়া গৈছে, এডালো প্ৰিমিয়াম কোৱালিটিতে থাকিব। ডিজাইনবোৰ খুব ধুনীয়া হয়। আৰু ইয়াৰ লগত ৰেগুলাৰ ইউজ কৰিব পৰা 4 পাত বাউটি খাৰু দিয়া গৈছে। এয়া ডিজাইনবোৰ যে খুব ধুনীয়া। চাইজ 2.4 পৰা 2.6লৈ পাই যাব। প্ৰিমিয়াম কোৱালিটিত হয়, ৰেগুলাৰ ইউজ কৰিব পাৰিব। আৰু মুঠি খাৰু এপাত দিয়া হ'ব। আপোনালোকে যোৰা কৰিও ল'ব পাৰিব। যোৰা হ'লে প্ৰাইচটো অলপ বেলেগ হ'ব। এতিয়া ছিংগল দিয়া গৈছে। দুটা শিলিখাৰ মুঠি খাৰু প্ৰিমিয়াম কোৱালিটিত থাকিব, স্ক্ৰু থকা হয়। বক্সৰ সৈতে থাকিব ধুনীয়াকৈ। আৰু আমাৰ ফালৰ পৰা এডাল উপহাৰ যাব, এডাল গলপতা এডাল উপহাৰ যাব। আৰু এই গোটেইখিনি আপোনালোকে পাব অনলি 1599। অনলি 1599ত এই গোটেইখিনি পাই আছে। অল অসমত শ্বিপিং ফ্ৰী পাব। নেক্সট কম্বটো চাওক, আপোনালোক সকলোৰে প্ৰিয় এটা ছেট, লোকাপাৰা ছেট। এইটো চাওক, বিৰাট ধুনীয়া মাল্টি কালাৰত আছে। আৰু এইটো বহুতেই বেছি ভাল পায়। ইয়াৰিংছযোৰ থাকিব হেংগিঙত এনেকুৱা ধৰণৰ থাকিব। আৰু পোৱালমণিত থাকিব ৰেড বিটছত থাকিব। যথেষ্টখিনি দীঘল হয়। বেক চাইডে এডজাষ্ট কৰিবৰ কাৰণে টাৰ্চেল দিয়া আছে। আৰু ইয়াৰ লগত ধুনীয়া কম্বো কৰি মেটচিং কৰি চাওক, দুটা মেটচিং কৰি এটা ফিংগাৰিং দিয়া হৈছে। প্ৰিমিয়াম কোৱালিটিতে থাকিব, এডজাষ্টেবল হয়। আৰু মাল্টি কালাৰৰ এডাল কপালি দিয়া গৈছে, চিম্পল কপালি। এইডালো আপোনালোকে পিন্ধিলে খুব ভাল লাগিব। আৰু কম্বো হিচাপত মুঠি খাৰু এযোৰ থাকিব, দুটা শিলিখাৰ মুঠি খাৰু স্ক্ৰু ছিষ্টেমৰ হয়। লগত বাউটি এযোৰ দিয়া গৈছে, এইযোৰ বাউটি এযোৰ দিয়া গৈছে, ৰেগুলাৰ ইউজ কৰিব পাৰিব। আৰু এই গোটেইখিনিৰ লগত এটা মোৰ ফালৰ পৰা উপহাৰ যাব। উপহাৰটো থাকিব এডাল মাল্টি কালাৰৰ গলপতা। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। এই গোটেই কম্বটোৰ প্ৰাইচ আহিব অনলি 1499। অল অসমত শ্বিপিংটো ফ্ৰী পাব। একেবাৰে শেষৰ কম্বটো চাওক, বিৰাট ধুনীয়া কম্বো এটা, বিগ চাইজ, লাৰ্জ চাইজেই হ'ব। বহুত ধুনীয়া এটা জোনবিৰি হয়, ষ্টন ৱৰ্ক কৰা আছে। বেক চাইডটো এবাৰ দেখুৱাই দিছোঁ। বেক চাইড ফিনিচিং চাওক কিমান বেছি ধুনীয়া হয়। ইয়াৰিংছ থাকিব এইযোৰ, ইয়াৰিংছ এনেধৰণে থাকিব। আৰু বিটছত থাকিব, যথেষ্টখিনি লং আছে। টাৰ্চেল থাকিব বেক চাইডে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰ লগত কম্বো কৰি দিয়া গৈছে 4 পাত বাউটি। আৰু ৰেগুলাৰ ইউজ কৰিব পাৰিব। চাইজ আপোনালোকে 2.4 পৰা 2.8লৈ পাব। আৰু ইয়াৰ লগত কপাৰৰ প্ৰিমিয়াম কোৱালিটিৰ ফিংগাৰিং দিয়া গৈছে, এডজাষ্টেবল হয়। আৰু এডাল কপালি দিয়া গৈছে, প্ৰিমিয়াম কোৱালিটিতে থাকিব। গোটেইখিনি চাই লওক। এই গোটেইখিনি আপোনালোকে পাব অনলি 1399। আৰু ইয়াৰ লগত উপহাৰ হিচাপে থাকিব এডাল গলপতা, বিৰাট ধুনীয়া ষ্টাৰ ডিজাইনত থকা এডাল গলপতা উপহাৰ হিচাপে পাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 1399ত এই গোটেইখিনি পাব।